বিৰোধীৰ বিষয়ে স্বাগতম জনাইছোঁ চৰ্চা কৰি আছো কাইলৈ নিৰ্বাচনী ফলাফল পুৱা ছয় বজাৰ পৰা মই ফলাফল লৈ আহিম আজি ফলাফলৰ প্ৰাক সন্ধ্যা আমি বিচাৰিত আলোচনা কৰি আছোঁ আৰু মোৰ সৈতে অতিথি আছে প্ৰশান্ত ফুকন ডাঙৰীয়া প্ৰশান্ত ফুকন ডাঙৰীয়া চৰ্চা শুনিছে কংগ্ৰেছে এতিয়াও একদম শক্তিশালী খোপনি লৈ আছে সাতখন ছখন পাবই ছখনতো পাব বুলিয়ে কৈ আছে অসমত আজি ইলেকশ্যন কেম্পেইনৰ ডিবেট হিচাপে মই কথা ক'ব খোজা নাই মই আজি টেকন'লজিটো ক'ব খুজিছোঁ আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়াই চাওক ডিটাৰ্মিনেশ্যনটো চাওক কংগ্ৰেছে তেওঁলোকে কিমান মুখ্য প্ৰাইম মিনিষ্টাৰ কোন হ'ব সেইটোকে ক'ব নোৱাৰিলে কিন্তু নৰেন্দ্ৰ মোদী ডাঙৰীয়া এশ দিনৰ প্ৰগ্ৰেমৰ কথা ঘোষণা কৰি যোৱাকালি তেওঁ সাতখন মিটিঙকে পাতিলে এশ এশ দিনৰ প্ৰগ্ৰেমৰ কাৰণে এই যে ডিটাৰ্মিনেশ্যন এই ডিটাৰ্মিনেশ্যনটো থকাৰ কাৰণে এটা ক্লাছৰ ফিফটিন পাৰ্চেণ্ট মানুহে যিবোৰ মানুহে হাইটেক মানুহ যিখিনিয়ে সেই মানুহখিনিয়ে এই কথাটো খুব ভালকৈ এনালিচিছ কৰিলে আজি আপুনি ভালক ভকেল ফৰ লোকেল আজি গোটেই আৰ্মছ এমুনেশ্যন যিবিলাক বনাবলৈ আৰম্ভ কৰিলে দেশৰ ভিতৰত নিজে এইখিনি বস্তু বনাই নিজে আমদানি নকৰাকৈ যিখিনি ব্যৱস্থা হাতত ল'লে ফৰেন পলিচি যিখিনি যিখিনি হাতত ল'লে এই ক্ষেত্ৰত মই পোন্ধৰ পাৰ্চেণ্ট মানুহ আছে যি পোন্ধৰ পাৰ্চেণ্ট মানুহে ছেটিছফাই হৈ নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ভোট দিয়াৰ ব্যৱস্থা কৰিলে কিন্তু সেই বস্তুটো আজি ইণ্ডিয়া হেৰিয়ে বন্ধ বন্ধনে তেওঁলোকে কিন্তু এই কথাখিনিক একদম হেজিনেছ কৰি থ'লে আৰু কোনো কথা ৰাইজৰ ওচৰলৈ ৰৈ যাব নোৱাৰিলে তাৰে এটা মেইন প্ৰভাৱ পৰিছে বুলি মই ভাবিছোঁ আৰু এই প্ৰভাৱৰ কাৰণে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই পোন্ধৰ পাৰ্চেণ্ট ভোট এই কথাবিলাকৰ ওপৰত যি বিশ্বাস কৰে তেখেতসকলৰ ভোট আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ সপক্ষে পাইছে আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়া তৃতীয়বাৰৰ কাৰণে পুনৰবাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী হ'ব এই কথাটোত কোনো ডিমত নাই হয় এইটো দাদা দাদা কিন্তু এইবাৰ আটাইতকৈ ডাঙৰ কথাটো হৈছে যে যদিও কংগ্ৰেছৰ বা এন ডি এলায়সৰ সপক্ষে বহু বিষয় আছে তাত দুটাই কথা একদম শক্তিশালীভাৱে কৈছে তিনিশ আঠাৱন্নটা তিনিশ আঠাৱন্নখন আসনত তেওঁলোক ঐক্যমত উপনীত নহ'ল বিভিন্ন ৰাজ্যৰ কথা কৈছে আৰু সেই বিষয়টোৱে লৈ আটাইতকৈ চৰ্চা হৈছে যদিও যুৱসকলৰ ভোট বেছি পাব ওঠৰ পঁচিছ পঁচিছ পঁয়ত্ৰিছত এন ডি এলায়ে বেছি ভোট পাব এছ চিৰ ভোট কিছু বেছি পাব মুছলিম যাদৱৰ ভোট যথেষ্ট বেছি পাব কিন্তু বিজেপিয়ে মহিলাৰ দুই শতাংশ বেছি ভোট পাব বিজেপিৰ কাৰণে আটাইতকৈ সুবিধা হ'ল এই এক্সিট প'লত দুটা শক্তিশালী বিষয় আছে এটা কথা কৈছে যে ভাৰতত এনে এখন ৰাজ্য নাই বিজেপিৰ শাসনত থকা য'ত ট্ৰেণ্ড ৰিভাৰ্চেল অৰ্থাৎ বিজেপিৰ পৰা একদম উল্টা খাই যাব এনেকুৱা ধৰণৰ কাৰো এখন ৰাজ্যৰ পৰাও এই লোকসভাত ফলাফল অহা নাই যিটো কোনোবাই এখন দুখন ৰাজ্যত হোৱালৈ উচিত আছিল দ্বিতীয় ঘটনাটো হ'ল যে ভাৰতীয় জনতা পাৰ্টীয়ে মন কৰিব ক'ত ক'ত বৃদ্ধি হ'ব পাৰে কাৰণ ক'ত ক'ত কমিব তেত্ৰিছখন আসন কমিব পাৰে যিটো এক্সিট প'লৰ বা পঁয়ত্ৰিছখন আসন কমিব পাৰে বুলি কৈছে মহাৰাষ্ট্ৰ বিহাৰ ৰাজস্থান কৰ্ণাটক ঝাৰখণ্ড হাৰিয়ানা লাৰ্জ ষ্টেট কিন্তু ক'ত ক'ত বাঢ়িব পাৰে ছয়ষষ্ঠিখন আসন অন্ধ্ৰপ্ৰদেশ এটা সময়ত বিৰোধীৰ লগত আছিলে এই অন্ধ্ৰপ্ৰদেশৰ সমীকৰণটো সলনি হ'ল উৰিষ্যা বিৰোধী পক্ষত তেওঁলোক ইণ্ডিয়া এলায়েন্সত নাহিল কিন্তু বিজেপি বিৰোধী চৰকাৰ আছে পশ্চিমবংগ তৃণমূল কংগ্ৰেছ যদিও ইণ্ডিয়া এলায়েন্সত আছে বেলেগ বেলেগকৈ প্ৰতিদ্বন্দ্বিতা কৰিছে আৰু তাত আহিব তেলেংগানা উত্তৰ প্ৰদেশ তামিলনাডু কেৰেলা এম পি ছত্তিশগড় আৰু ইয়াত দুই পাৰ্চেণ্ট ভোট বঢ়াৰ কাৰণে পঞ্চল্লিছৰ পৰা সাতচল্লিছ শতাংশ ভোট বঢ়াৰ কাৰণে বিজেপিয়ে ছয়ষষ্ঠিখন আসন পাব বেছিকৈ এই এই ভৱিষ্যবাণীটো কৰিছে শিলাদিত্য দেৱ ডাঙৰে গতিকে অংক তেত্ৰিছখন কমিব কিন্তু ছয়ষষ্ঠিখন বাঢ়িব অৰ্থাৎ থাৰ্টি থ্ৰী প্লাছ নে স্বাভাৱিক গোটেই ভাৰতবৰ্ষ হয়নে নহয় কাইলৈ চাম নে কালিতো চাবয়ে কিন্তু চাব যে এইবাৰ দক্ষিণ ভাৰতৰ পৰা দক্ষিণ ভাৰতৰ পৰা বহুত আমি ভাল ৰিজাল্ট এটা আহিব ঠিক আছে নাই আৰ দিছ উইল বি হিষ্ট্ৰী মানে ভাৰতবৰ্ষৰ এটা ইতিহাস হ'বগৈ কাৰণ সদায় আমি দেখা পাইছোঁ আগতেও যে এটা ডিভাইড থাকে ভাৰতবৰ্ষৰ ৰাজনীতিত ছাউথ বা নৰ্থৰ এটা ডিভাইড থাকে তামিলনাডু কেৰালা অন্ধ্ৰপ্ৰদেশ আৰু পাঞ্জাৱত বিজেপিৰ ডাবল ডিজিট হৈ যাব সেইকাৰণে এটা ভাল কাৰণ চাৰিশ পাৰ কৰিব হ'লে আপুনিতো চাউথৰ পৰা আহিবই লাগিব যিবিলাক অপজিশ্যন মানে পাৰ্টীৰ ওচৰতে ৰাজ্যবিলাক আছে তাৰ পৰা আমি আৰু পাব লাগিব আজি পশ্চিম বাংলা পশ্চিম বাংলাত মই প্ৰায় একমাহ আছিলোঁ ইলেকশ্যন ম্পেঙ ঠিক আছে না তাতে মানুষ ভোটার একদম সাইলেন্ট হয়ে গেছে সাইলেন্ট হৈ হয়ে গেছে কারণে জানে যে যদি মুখ তো খুলি দিয়ে আর কই দিয়ে যদি আমি বিজেপি ভোট করেম বা মোদীক ভোট করেমার হত্যা হয়ে যাবেন এই কারণে সাইলেন্ট হয়ে গেল ভোটার দ্যাট প্রুভ দ্যাট মানে তৃণমূলক ভোট নক বিজেপিক ভোট করব আর বিজেপি একটা ভাল সংখ্যা তাতে পাবেন পশ্চিমবাংলা যে ফর্টি টু সিটস দেখা গেছে যে কলকাতা যিটো চহৰ তাতে পাঁচটামান লোকসভা চিট আছে সেই পাঁচটাত মানুহটো একদম চাইলেণ্ট আছিলে আৰু তাতে হয়তো বেছি নহয় তাতে পাঁচটাত হয়তো দুটা বিজেপি জিকিব পাৰে কিন্তু ৰুৰেল ছেগমেণ্টত মেক্সিমাম চিট বিজেপি জিকি আহিব মানে কব পারে 22 টু 24 সিট খালি মাইনরিটি পকেট কেটা মান আছে এইকিটা বাদ দি হেখিনি বাদ দি এইকিটা বাদ দি আর মটো এটা কলো না যে আজি গুটে ভারত বৰ কৰে মই একচুয়ালি কব না লাগে কিন্তু এটো কমিউনাল পলিটিক্স কোনে কৰেছে এটো রাইজে গম পাইছে যে গুটে ভারত বৰ এনেকো আছে যে মোল্লা মোলবি হকলে এনেকো এটা ডাইৰেকশন দি দিছে যে আপোনালোকে যোত মানে পাৰিব তাত বিজেপিৰ বিরুদ্ধে ভোট কৰিব মোদীর বিরুদ্ধে ভোট কৰিব কিন্তু আজিকালি যে মোল্লা মৌলবীর কথা মুসলমান সকলেও যেন ভালকে নুশুনে সেই প্রমাণ কিন্তু এই বছর আমি দেখা পাব আচলতে শীলাদিত্য ডাঙৰীয়াই যিটো বাৰে বাৰে কমিউনিয়েল পলিটিক্সৰ কথা কৈ আছে এইটো আৰু এতিয়া আৰু ভাৰতবৰ্ষ মানুহক নতুন দুটা ঘটনা হ'ব পাৰে এটা হ'ল যে কমিউনিয়েল পলিটিক্সটো মানে তেনেকুৱা হ'লে পলাৰেচনটো ভাল নহ'ব এক হ'ল কংগ্ৰেছক ভাল পাই গৈছে এটা হ'ল বিজেপিক বেয়া পাই গৈছে এতিয়া কংগ্ৰেছক ভাল পাই যোৱাটো এটা বেলেগ অৰ্থ বিজেপিক বেয়া পায় আপোনাৰ ওচৰৰ ওচৰলৈ যোৱাটো বেলেগ অৰ্থ কিন্তু এইবাৰ নিৰ্বাচনটো কিন্তু হোৱা নাই এইবাৰ গোটেই ৰাজনীতিটো হৈছে যে বিজেপিৰ বিৰুদ্ধে মানুহ অসন্তুষ্ট কাৰণ যিবোৰ সমস্যা ডে' টু ডে সমস্যা প্ৰতিদিন প্ৰতিদিনে মানুহে মুখামুখি হোৱা যিবোৰ সমস্যা আজি মূল্যবৃদ্ধিৰ সমস্যাটো আজি নিবনুৱা সমস্যাৰ সমস্যাটো আজি চৰকাৰী গোটেই সম্পদ ব্যক্তিগতকৰণ কৰাৰ সমস্যাৰ জৰিয়তে যিটো নিবনুৱা সমস্যা বঢ়াই তুলিছে এই কথা বতৰাবিলাক ৰাইজে কিন্তু বুজি উঠিছে গতিকে আগন্তুক দিনত আৰু তেখেতে যে কৈছে মুছলিম ভোট পলৰাই হৈছে আৰু বাৰে বাৰে মুছলিমক গালি পাৰি আছে তেওঁলোকে ঠাট্টা কৰে মস্কৰা কৰে আৰু বায়ু জনগোষ্ঠীৰ ভোট কংগ্ৰেছে যোৰহাটত পাব গুৱাহাটীত পাব ডিব্ৰুগড়ত পাব আৰু নগাঁৱতো অলপ পাব কথাটো কোনো সন্দেহ নাই ভাল সংখ্যক মই নকওঁ যে একদম এপচল্লিট মেজৰিটি পাব কিন্তু ডিব্ৰুগড়ত ভাল সংখ্যকে পিয়ে অসমত আজি মোৰ যোৰহাটত বহুতেই পাব গোটেই অসমৰ মূল সুতিৰ যিখিনি সচেতন মানুহ এই গোটেই মানুহে আজি ইণ্ডিয়া এলায়েঞ্চক ভোট দিছে কংগ্ৰেছক

আজি আজি বিজেপিৰ যিবোৰ শ্লগান আছিল সেই শ্লোগান বোৰ কিন্তু ঠিক আছে কিন্তু আজি বিজেপিৰ শ্লগান বিলাক কিন্তু কোনো ধৰণৰ সচেতন শিক্ষিত মানুহে গ্ৰহণ কৰিছে হাফিজ ৰছিদ চৌধুৰীক যোনে ভোট দিব ৰকিবুল হুছেনাক যোনে ভোট দিব তেওঁলোকে সচেতন বুলি কৈ আছে নেকি আপুনি এই বিষয়টোৰ ওপৰত হেমাংগ ঠাকুৰীয়া ডাঙৰীয়া বক্তব্য লওঁ হেমাংগ ঠাকুৰীয়া ডাঙৰীয়া মানুহ যে সচেতন নহয় এই কথাটো কৈ ভাৰত চৰকাৰে অপমান কৰা ডেমক্ৰেটিক যি আজি জনতা জন

জনতা পাৰ্টি পাব গৈ আছো মানুহবিলাক নহয় সপোন হে আপুনি কথা কৈছে কিয় চাৰিশ আসন আপোনালোকে পাম বুলি ভাবিছেহে পাম বুলি ধুনীয়া লৈছে নেকি যে চাৰিশ আখন পাম

আমি সঁচা প্ৰকৃতাৰ অৰ্থত যিখিনি পাব লগা আছে কালি আপুনি কংগ্ৰেছে ভোট পাবয়ে বা কংগ্ৰেছে ধৈৰ্য ধৰিব লাগিব যে তেওঁলোকে এটা সময়ত এক্সিট পলকে কৰি পেলাই তাৰপিছত হঠাৎ আহি আৰু যোৱাকালিৰ পৰা আৰু ট্ৰিভিট টক্সত গৈছে তাৰপিছত কথাটো এনেকুৱা ধৰণৰ যে কংগ্ৰেছে ইতিমধ্যে তেওঁলোকেও গম পাইছে যে এক্সিট পলত যে তেওঁলোকে নবহিছিলে যে এক্সিট পলে কি কব এইটো তেওঁলোকে পূৰ্ব অনুমান কৰিছিলে একজিট পল যেতিয়ালৈ নিদিছিলে নিদিয়াতে তেওঁলোকে এক্সিট পল বৰ্জন কৰিছিলে কংগ্ৰেছে বুজিছে সেইকাৰণে বৰ্জন কৰিছিলে যোৱাকালি আৰু আজি বাৰু তেওঁলোকে টকচত বহিছে কিন্তু কথাটো এনেকুৱা ধৰণৰ কব খুজিছো যে ভাৰতীয় জনতা পাৰ্টী মিত্ৰজোঁটৰ লগত মাননীয় দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ওপৰত সকলোৰে বিশ্বাস আছে কিয়নো কংগ্ৰেছে এটা সময়ত যি কংগ্ৰেছে মাত্ৰ সাতখন

এটা সময়ত আপোনাৰ আয়াত্ৰ আছিলে সাতখন এতিয়া দেশত একৈশ ডেভেলপমেণ্ট এই ডেভেলপমেণ্টৰ কথা ভাৰতবৰ্ষৰ ৰাইজে মৰ্মে উপলব্ধি কৰিব পাৰিছে আৰু গোটেই ভাৰতবৰ্ষ কাশ্মীৰৰ পৰা কন্যাকুমাৰীলৈ অসমৰ পৰা একেবাৰে গুজৰাটলৈ গোটেই যদি আপুনি দেশ পৰিভ্ৰমন কৰে নেশ্যনেল হাইৱেৰ পৰা আদি কৰি শ'লেন বাইলেন প্ৰায় কমপ্লিট কমপ্লিশনৰ পৰ্যায়ত হৈ আমাৰ যোৰহাট দিল্লীৰ পৰা আজি এই মানে জনতাই মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰ ওপৰত আপোনালোকে

হয়তো হাৱাটি আনি কথা পাতি আছোঁ হা আৰু এক্সিট প'লৰ কথাও সঁচা হয় মিছা হয় এইবিলাক আৰ্গুমেণ্ট কৰিলে কিন্তু যিবিলাক ইছ্যু আছে ইছ্যুবিলাক কংগ্ৰেছে যথেষ্ট বলিষ্ঠভাৱে লৈছে ইউ পি অক বিহাৰ অসমক মূল্যবৃদ্ধি নহয় উন্নয়নৰ ক্ৰিকেটৰ সমস্যা হওক মহিলাৰ সমস্যা হওক হত্যা সংখ্যাৰ সমস্যাই হওক অ'ভাৰঅল এইবাৰ যোনটো চিৰিয়াছলি আমি ইলেকশ্যন খেলিছোঁ সেইটো নিসন্দে কোনোবা যদি টিভিত দেখাইছে কোনোবা দেখুওৱা নাই বহুত ভাগে নেদেখায় এইটো বাৰে বাৰে কৈ আছো আমাক টিভিবিলাক নেদেখায় বা মিডিয়াত নাহে বুলি কিন্তু আৰ পি শৰ্মা ডাঙৰীয়া আপোনাক মই জ্যেষ্ঠ ব্যক্তি হিচাপে আপোনাক সন্মান সহকাৰে কৈ আছো কথাটো আৰ পি শৰ্মা ডাঙৰীয়া আপোনাক মই যেতিয়া আপোনাক কৈ আছো ৰাজনৈতিক নেতা হিচাপে সন্মান সহকাৰে কৈ আছো কিন্তু কথা যদি মই ক'বলগীয়া হয় তেনেহ'লে মই ইচ্ছা কৰিলে আপোনাক হাৰ্ড কৰিব কাৰণে মই এ পি এছ চিৰ কথাও ক'ব পাৰোঁ আপুনি সদায় এটা কমিউনিটিক এটেক কৰিম বুলি কথাটো নকব কওঁ বুলি ক'লে মই এ পি এছ চি কেলেংকাৰীৰ কথাও পাতি ল'ব পাৰোঁ কিয়নো আপোনালোকে এনেকৈ আৰু মানে অসন্মানজনকভাৱে কথাটো কয় উচিত নহয় নহয় উচিত নহয় আৰ পি শৰ্মা ডাঙৰীয়া উচিত নহয় আৰ পি শৰ্মা ডাঙৰীয়া কেতিয়াবা কিছুমান কথা এতিয়া এক্সিট পলত আপোনালোকে অহা নাই আপোনালোকে এক্সিট পলত অহা নাই এক্সিট পলত আপোনালোকে নহয় এবাৰ যিয়ে নহওক মই সেইটো বাৰু দীঘলীয়াকৈ নকওঁ আপোনাৰ মতে আপুনি ধৰি লৈছে যে এক্সিট প'ল এশ শতাংশ বেয়া মিডিয়া এশ শতাংশ বেয়া আপুনি ধৰি লৈছে আৰু এশ শতাংশ ইউ পি ইণ্ডি এলায়েন্সৰ চৰকাৰ হ'ব নেকি এশ শতাংশ ইণ্ডিয়া এলায়েঞ্চৰ চৰকাৰ হ'ব ঠিক আছে এক্সিট প'ল বেয়া মিডিয়া বেয়া কিন্তু এশ শতাংশ ইণ্ডিয়া এলায়েন্সৰ চৰকাৰ হ'ব এইটো কথাকে আপুনি জোৰ দি কৈছে

মই নিজে খুজিছিলো তেওঁ বিশ বুলি কৈছিলে কিন্তু আমিও দেখিছো বেলত বহু ক্ষেত্ৰত অন্ততঃ ভাল বুলি এইটো কথা ক'ব লাগিব প্ৰশান্ত ভূন ডাঙৰীয়া সামৰণিত সেই বক্তব্য এটা কথা এটা উপদেশ দিব খুজিছোঁ যে কংগ্ৰেছে লাগি থাকক কংগ্ৰেছে এইখিনি চেষ্টা কৰক চৌত্ৰিছ মানলৈ এই ধৰণে যদি লাগি থাকে চৌত্ৰিছ মানলৈকে তেখেতসকলৰ কিবা এটা হ'ব আৰু মই এটা কথাই কৈছোঁ যে ফেইলাৰ ইজ দি পিলাৰ অফ ছাকচেছ লাগি থাকক আপোনালোকৰ ভাল হ'ব আৰু এইবাৰ আপোনালোকক

মই আহিছোঁ আপোনাৰ ওচৰলৈ ফুকন ডাঙৰীয়াৰ পৰা উত্তৰটো লৈ লওঁ ফুকন ডাঙৰে কংগ্ৰেছৰ পৃথক আছিলোঁ কৈ থাকিলেও যদি যোৰহাটত গৌৰৱ গগৈ জিকে আৰু ডিব্ৰুগড়ত লুৰিণ গগৈয়ে যথেষ্ট সংখ্যক খিলঞ্জীয়াৰ ভোট পায় তেনেহ'লে ছাব্বিছলৈ কিন্তু আপোনালোকৰো অসুবিধা হ'ব না না মই নহয় শুনক মই তিনি তিন লাখ বোট দিছোঁ মই আমিতো তিনি লাখ বোট দিছোঁ তেখেতক লুৰিণজ্যোতি গগৈ তিনি লাখ বোট দিছোঁ তেখেতক দিছে আৰু আৰু আপক আপক ডেৰ লাখ দিছোঁ আৰু কিমান দিম বহুত দিছোঁ গৌৰৱ গগৈকেণ্ডত মই যদি অন্তিমত বিজেপিয়ে কৈ আছে যে বিজেপিৰ সাংঘাটিক শক্তিশালী নেতৱৰ্কেণ্ড আপুনি তিতাবৰৰ বাগানৰ মানুহক সুধিছে বাগানৰ মানুহক সোধক আমি এইবাৰ উজনি অসমত ভোজন পৰিমাণৰ ভোট পাম চমুকে মূল সতি অসমীয়া মানুহৰ আস্থা কংগ্ৰেছ দলৰ প্ৰতি বাঢ়িছে আগন্তুক দিনত আমি অসমত বিজেপিৰ বিকল্প হিচাপে যে থিয় দিম এই কথাটো নিশ্চিত হৈ পৰিছে গতিকে আমাক

নৰনাৰায়ণে যি ৰায়দান দিব মই ভাবোঁ সেয়া কালি সকলোৰে সৰ্বমান্য হ'ব আৰু কালিৰ পিছত যিটো কথা গুৰুত্বপূৰ্ণ হ'ব সেইটো হৈছে বিজয় মে বিনম্ৰতা পৰাজয় মে আত্মমন্থন শুনিছাহীয়ে মই ভাবোঁ যিয়ে পৰাস্ত্ৰ হ'ব তেখেতসকলৰো ফুলস্তপ নহয় ৰাজনীতিত ফুলস্তব নাথাকে কিন্তু আত্মমন্থনৰ চিৰিয়াছ আত্মমন্থনৰ মই ভাবোঁ প্ৰয়োজন হ'ব যদি কংগ্ৰেছ পৰাস্ত হয় কংগ্ৰেছৰ চিৰিয়াছ আত্মমন্থনৰ প্ৰয়োজন হ'ব বা বিজেপিৰ জয় হ'লে বিজেপিৰো বিনম্ৰতাৰ প্ৰয়োজন হ'ব মই ভাবোঁ আৰু সৰ্বশেষত মই ভাবোঁ আমি আমাৰ মাতৃভূমি পৰম বৈভৱশালী হ'ব লাগে ঐশ্বৰ্যশালী হ'ব লাগে গতিকে দল মত থাকি আমাৰ দেশ জয় হ'ব লাগে সেইটো গুৰুত্বপূৰ্ণ গতিকে যোৰহাটক লৈ আটাইতকৈ উদ্বিগ্নতা আছে যদিও তপন গগৈ দলৰ সংগঠন ইত্যাদিৰ কাৰণে আগবাঢ়ি থকা বুলি কোৱা হয় কিন্তু গৌৰৱ গগৈ পক্ষত এটা কথা দেখা গৈছে যে য'ত যথেষ্ট স্পৰ্শকাতৰ হিচাপে প্ৰায় সকলোৱে একজিট পলে সমষ্টিটো যিটো কৈছে সেইটো কিন্তু যোৰহাট বুলি কৈছে শিলাদিত্য দেৱ ডাঙৰীয়া সমৰ্থক অসমত চৈধ্যটা চিটত বাৰটা চিটটো নিৰ্ধাৰিত বিজেপি মানে জয়লাভ কৰিব দুটা ছিটত ফিফটি ফিফটি চান্স আছে যদি ট্ৰায়েংগুলাৰ কণ্টেষ্ট হয় তেতিয়াহ'লে বিজেপি তাতেও জিকিব সেইকাৰণে এইকাৰণে চাৰে বাৰ নাই কথাটো হৈছে কি চৈধ্যটা চৈধ্যটাও হ'ব পাৰে কাৰণ লেটাছ ৱেইট এতিয়া চবেই স্পেকুলেট কৰি আছে যে মই ক'ত কথাটোখিনি ক'লোঁ আৰু দ্বিতীয় হৈছে গৌৰৱ গগৈৰ কথা যিটো ক'লে গৌৰৱ গগৈ তেওঁ কলিয়াবৰৰ পৰা আছিলে তেওঁ গুচি গ'ল ক'ত প্ৰথম কথা শুনিছিলোঁ যে আমি নগাঁৱৰ পৰা কনটেষ্ট কৰিব নগাঁৱত নহ'ল তাৰপিছতে গুচি গ'ল ক'ত যোৰহাট কাৰণ যোৰহাটত পিতৃ তেওঁৰ পিতা তাৰ পৰা বিধায়ক হৈছিলে সেইকাৰণে তেওঁৰ ফেমিলিৰ কানেকশ্যনত গৈছে সেইকাৰণে কংগ্ৰেছৰ কোনো সংগঠন নাই আপুনি যদি গোটেই ইলেকশ্যন কেম্পেইনটো চাই অসমত তেতিয়াহ'লে কংগ্ৰেছৰ কোনো ধৰণৰ মানে কেম্পেইন বুলি ক'ব ক'ব পাৰে পাছত কাজিৰঙা বৰপেটা আৰু দৰং ওদালগুৰিত কংগ্ৰেছে ভাবিব যে কিয় আমি শক্তিশালীভাৱে যুঁজ নিদিলোঁ গৌৰৱ গগৈয়ে শক্তিশালী প্ৰত্যাহ্বান জনাইছে দেখা যাওক এতিয়া এঘাৰ বাৰ চাৰে এঘাৰ কি হয় কিন্তু কাইলৈ আমি পুৱা ছয় বজাৰ পৰা আনিম সকলোকে ধন্যবাদ জনাইছোঁ আৰু আশা কৰিছোঁ আপোনালোকৰ সকলোৰে প্ৰাৰ্থীসকলে জয়লাভ কৰক আৰু অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ ৰাতি